তামাম মজা লাগিলে আহি পিনি গৰমত তামাম গৰম দিছিলে বাট ইয়াত পানী ইমান ঠাণ্ডা তামাম মজা লাগিছে তো গাইজ আপোনালোকেও আহিব তামাম মজা লাগিছে তো হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো গাইজ আজি চানডে তো ফুৰিব গৈ আছোঁ মানে তামাম গৰম দিছে সেইকাৰণে পাহাৰত গৈ আছোঁ মানে সৰুৰ পৰাই মানে ঝৰ্ণা আছে তো তাতে গা ধুব গৈ আছোঁ তো গাইজ আগলৈ চাই থাকক তো গাইজ আমি জংঘলৰ মাজে মাজে গৈ আছোঁ চাওক পুৰা জংঘল চাৰিওপিনে জংঘল বাইক কিদাৰ চলেগা অ' ইমান বোকা এইটো মানুহ গৈছে ইয়াত ন ৰ'বা ব'লা তো ইয়াত বোকা মই নামি দিছোঁ তো আমি দুটা বাইক আহিছোঁ এইটো এটা দুটা বাইক খাইছোঁ ইয়াত তামাম বোকা হৈ আছে খুলিবা নি সেইকাৰণে কৈছিলোঁ পেণ্টটো পিন্ধি দিয়া খুলি দিয়া পানীও আছে অলপ ব'লা তো গাইজ ইয়াত বোকা আছিলে অলপ আগতো পানী তো গাইজ চাওক ইয়াত পানী আছে লাহে লাহে এইটো পিছপিনে এইটো চাওক ইয়াত তো পানী তো পানী পাৰ হৈ গ'লোঁ লাহে লাহে তো ৰাস্তা ইমান ভাল নহয় আমাৰ মানে ভাঙা চিঙা ৰাস্তা আৰু এইপিনেদি বাইক আপ ডাউন কৰিয়ে থাকে ন এই বহুত মানুহ যায়তো তাত ট্ৰাইবেল নহয় আমাৰ তাৰ পৰাই বহুত মানুহ ফুৰিব আহে মানে ধৰা কিছুমানে মানে জেগা চাব যায় কিছুমানে মাল খাব যায় তেনেকুৱা আৰু আমি গা ধুব লাগে আৰু আমি গৈ আছোঁ গা ধুব কি কৰিম গৰম নহয় জানো বহুত ইমান গৰম দিছে তো সপ্তাহত এদিন টাইম পাওঁ সেইকাৰণে অলপ ফুৰিব গৈছোঁ আৰু ইয়াতো পানী আছে ইয়াতো পানী 1 নম্বৰ লগোৱা 1 নম্বৰ সোমাই গ'ল আৰু পানী নাই চাগে নাই আৰু আছেই নেকি এক জেগাত নাই নেকি তো ইয়াত বহুত দিন হ'ল অহা নাই মানে আগত আহিছিলোঁ তো আজি 3 বছৰমান হ'ল চাগে আহিছিলোঁ চিধা চিধি ব'ল আকৌ ইয়াত পানী আছে এটাই ৰাস্তা এটাই তো গাড়ী চাওক চাৰিওপিনে জংঘল নেটৱৰ্ক পালে কি কৰিব লাগে ন এই নেটৱৰ্ক পাব জানো ইয়াত নেটৱৰ্ক নাপায় নেটৱৰ্ক পালে যে একদম পুৰা চাংঘৰ এটা বনাই বিন্দাছ গেম খেলি থাকিব লাগে ৰাতি ন তামাম মজা লাগিব কি মজা হাৱা আমাৰ বহুত বাইক গৈছে ন তো গাইজ চাওক আমি আহি পাহাৰৰ মাজত আহি পাই গ'লোঁ এইটো চাওক আমি পাহাৰৰ মাজত আহি পাই গ'লোঁ এইটো পাহাৰ চাৰিওপিনে জংঘল নদীত পানী কেনেকুৱা হৈছে যে কম থাকিলেতো ভালে বেছি হ'লেতো লাহে লাহে চাওক আকৌ পানী
পানী গৰম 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 হ'বতো। ৰ'দটো কেনেকুৱা দিছে? ৰ'দ অলপ কমে আছে কিন্তু মানে ভল্টেজ বেছি। 150 ভল্টেজ ভল্টেজ বেছি দিছে। তো গাড়ী চাওক, স্কেটো চাওক, কি মজা স্কে। লেটস গো। লাহে লাহে যাবা দেই। তো গাইছ মানে ইয়াত বৰষুণ দি আছিলে তামাম, সেইকাৰণে মানে ৰাস্তা বেয়া হৈ আছে, পূৰা গেলা ৰাস্তা। তো গাইছ আমাৰ ড্ৰাইভাৰটো চাওক, মানে অলপ খেলি মেলি আছে, মানে পূৰা মানে বাইক চাইক বন্ধ কৰি দিয়ে বোকাত, মানে চলাব নাজানে ভালকৈ। শিকি আছে আৰু শিকি আছে হয় নেকি? মই শিকাম। বলা এইটো ৰাস্তাত বলা, এইটো ৰাইট চাইড। তো গাইছ আমি জংঘলৰ মাজে মাজে গৈ আছোঁ আৰু ৰাস্তা তামাম বেয়া, মানে তামাম বোকা, ভালকৈ চলাবই নোৱাৰি। মই চলাবই নাজানো বোলে। চলাব নাজানো, তাৰ পৰা আকৌ মানে ৰাস্তাও বেয়া। পাহাৰত বাইক চলোৱাটো সস্তা কথা নহয়। আমাৰ হিমন্ত মামাই কোৱাৰ নিচিনা সস্তা নহয়, কৰি দেখাব লাগে। তামাম বেয়া ৰাস্তা। সেইটো ভালেই, সেইটো ভালে বাৰু। মাজে মাজে মানে ভাল আৰু এইটোহে পঞ্চমাৰৰ লেফ্ট চাইড। ভিতৰত এনেকৈ ড্ৰাইভাৰক যদি মানে শিকাই দিব লাগে কি হ'ব কোৱা? য়েছ, নিশালে আকৌ ক'ৰবাত গৈ মুহূৰ্তিয়াই দিম যে। লাহে তামাম পিছল চাবা। পৰিলে দুজনে পৰিম, নপৰিলে দুইজনে বাচিম। নপৰোঁ, চিধা যায়গা, চিধা যাবই লাগিব। ইয়াত গাঁত নহয়, মই গাঁত বুলি ভাবিছোঁ। ইয়াত নহয়তো, এই ইয়াত বাইক ৰখাব আহিছে সি, আৰু বহুত দূৰ আছে, আপোনালোকে মাছ মাৰিব যায় নে কি? অঁ। তো গাড়ী চাওক, এইটো কিমান বেয়া ৰাস্তা। গাড়ী চাওক কি লেতেৰা ৰাস্তা। ড্ৰাইভাৰ কি ক'ম আৰু। তামাম শ্লিপ কৰিছে, তামাম পিছল হৈ আছে যে সেইকাৰণে শ্লিপ মাৰিছে। আজি ঘৰৰ মানুহে দিব বাইক। তো গাড়ী চাওক কি মজা জেগা চাওক। ঐ পৰিবি আকৌ ভালকে। তো গাইছ আৰু বেছি দূৰ নাই, আৰু 1 কিলোমিটাৰমান আছে, মানে আমি য'ত যাব আহিছোঁ, আৰু ইয়াৰ পৰা 1 কিলোমিটাৰমান আছে। তো গাইছ আপোনালোকে চাই থাকক, মজা প্লেচ এটা দেখাই দিম, তামাম মজা হ'ব, মানে তাত আমি গা ধুব গৈ আছোঁ। তো আগলৈ চাই থাকক। দৰ্জনতে জীৱন দিমো ফুটকি মাৰমো তৰে, তুই যদি মজা নাপাস চাইরা দিমো আমি তরে। মজা গান, তুমি পাৰিছা, ডাঙৰ হ'লে তুমি আৰু পাৰিবা, আৰু অলপ ডাঙৰ হ'ব লাগিব। থেংক ইউ তেতিয়া আৰু পাৰিবা। কমচে কম গিয়াৰটো কমাই লোৱা, ফেৰ নকৰে। হিমালয়ান তুমি পকেটত সোমাই থৈ দিছা। তুমি পাৰিছা, তুমি আৰু পাৰিবা। থেংক ইউ। অলপ ডাঙৰ হ'লে আৰু পাৰিবা, থেংক ইউ। কিন্তু অলপ ডাঙৰ হ'ব লাগিব।
দিম নহয় তোমাক 500 টকা 1000 দিম 500 টকা বেছি দিম তোমাক 1000 দিম हाँ सीधा कथा इधर में सुनो इधर मजा ना रास्ता এইকেইটা ক'ত গৈছে ক'ত সোমাইছে জংঘলৰ মাজত এই ক'ত সোমাইছে তাৰমানে ঐ পোৱালিকেইটা কাইট আছে কেলা তুমি গিয়াৰটো কমাব নোৱাৰা আছে কাৰণেতো বন্ধ কৰি দিওঁ কাইট খুজিছে মোক খুজিছে মানে ডাইৰেক্ট ফুটা হৈ যাব ৰবা মই এইটো ক্লিয়াৰ কৰোঁ নহ'লে হা ৰবা নাহে কিয় যোৱা তো গাইছ ইয়াত পুৰা কাইট চাইট লাগি আছে চাবা দেই পঞ্চাৰ হ'লে গ'ল আৰু ইমান দূৰ আহিছোঁ মানে এতিয়া মানে যদি ফুটা হৈ যায় কমচে কম 10 কিলোমিটাৰ খোজকাঢ়ি যাব লাগিব ব'লা চুকা লাগিলেও ভৰি জ্বলি আছে তোমাৰ ভৰি খহি পৰি যোৱা নাইতো ন লেপটপ বোকা এইবিলাক সজোৱাব অলপ পাছত ৱাও কি হেভি ৰাস্তা এইপিনেদি এতিয়াও বাইক আহে মজা আমি আনিছোঁ এই মজা অকল পৰি নাযাবা ভাই পৰি গ'লে ডাইৰেক্ট তলত এইবিলাক কি কয় তোমাৰ এইটো চাব নালাগে পাছত চাবা লাগিলে বাইক এক জেগাত থৈ তাৰপিছত চাবা কি কি গছ আছে কি আছে চব চাবা এইটো ৰাস্তা ৰ'বা মই নামি লওঁ তো গাইজ চাওক কেনেকুৱাকৈ স্লিপ মাৰিব তামাম স্লিপ কৰে গিয়াৰ একটা লগাও তো গাইজ চাওক ইমান বেয়া ৰাস্তাটো এইটো বাইক চলাব অৰিজিনেলি নাজানে প্ৰথমতে সি বেকা কৰি দিছে গৈছে তো ফাইনেলি উঠিছে সি প্ৰথমতে বেকা কৰি দিছে বলা কেছ নাই গ্লামাৰত কেছ নাই এইবোৰ গ্লামাৰ চলি যায় এইবোৰ তো গাইজ এইটো চাওক চেণ্ডেলযোৰে বেছি প্ৰব্লেম দিছে চেণ্ডেলযোৰ ইমান দূৰ গা ধুবলৈ আশা কৰিছোঁ স্পীড নাযাবা ইয়াত হা স্লিপ মাৰে যে বাইক ক'ৰবাত থাকিব আমি ক'ৰবাত থাকিব বুলি ভয় কৰোঁ নেকি টকা এপিনে দি যায় 5 টকা এপিনে দি যায় ভয় নকৰোঁ না এইবিলাক ধেমালি এইবিলাক পৰি গ'লে গম পাম তুমি পাৰিছা নহয় তুমি আৰু পাৰিবা বাইক পতালি কৰি দিছে ই গাইজ আমি জংঘলৰ মাজে মাজে গৈ আছোঁ ক'ত আছে আকৌ বোকা চোকা দি আহিলে ভাল লাগিব বাইক থৈ আহিব লাগিছিলে ন থৈ আহি আকৌ ইমান দূৰ থৈ আহিলোঁ অঁ তুমি এতিয়া যোৱা তো গাইজ তামাম বোকা মই নামি দিছোঁ
এতিয়া মই পাৰ হ'ম কেনেকে মই ইউ টাৰ্ণ মাৰো তো গাইজ মই নামি দিছিলোঁ তো এতিয়া তামাম বোকা তাত যাব নোৱাৰি তো বেলেগ ৰাস্তা এটাত আহিলোঁ বলা সিহঁতে এমটি লৈ আহিছে এমটি সেইকেইটা আৰু যি স্লিপ মাৰে হেভি ৰাস্তা থেংক ইউ এইবোৰ ৰাস্তা কাক থেংক ইউ দিম গাইছ তো গাইজ আমি এতিয়ালৈকে জেগাটো পোৱাই নাই মানে আহিলে জানো আহিবতো কিয় নাই তলত লাগি ধৰে যে এই নালাগে এইটোতো বিন্দাত যাব এইটো যাব এইটো কেছে নাই আমাৰতো আৰু কেছ নাই পথালিহে হয় তুমি গিয়াৰটো মানে 1 নম্বৰতে আছে 1 নম্বৰ নাই কৈছোঁ 1 নম্বৰত আছে নাই 1 নম্বৰ থাকিলে তেনেকুৱা এইটো কিবা চেইনৰ শব্দ নিদিয়ে নম্বৰ লগাইছিলা হা पाता है तुम पाता है তো গাইছ আমি এতিয়ালৈকে জেগাটোৱে নাপালোঁ বিচাৰি আজিকালি জেগাই নাপাম তুমি ড্ৰাইভাৰটো ইমান হেৰি নহয় আহোঁতে তোমাক দিম নহয় চলাবা যাওঁতে মই লৈ যাম চাবা কিমান বিন্দাছ লৈ যাওঁ চাবা মই ওপৰত তুমি একবাৰো নামিবও নালাগে এইটোৱে কৈ দিলোঁ অ'কে এতিয়া খোজকাঢ়ি যাব লাগিব অলপ এইটো नदी में जाएगा तुम বেলেগে বনাই থোৱা ৰাস্তাটো মই নাযাওঁ মই নিজে বনাই যাওঁ সেইটো কাৰণে মই চব কিনা ৰাখোঁ তো গাইছ আমি প্ৰায় পাইছোঁহি আৰু অলপ দূৰ আছে তো আমি ইয়াত বাইক ষ্টেণ্ড কৰি আছোঁ ষ্টেণ্ড কৰা বাইক লৈ যাব নোৱাৰে আমি প্ৰথম যেতিয়া আহিছিলোঁ তেতিয়া গৈছিলে হা এনেকুৱা পানী আছিলে হিমালয়ান এটা বিন্দাছকৈ সোমাই গৈছে হিমালয়ান লৈ গৈছে হিমালয়ান হ'লে যায় বাৰু তো ব'লা বাইকৰ তো গাইছ চাওক কি মজা ভিউ চাওক তো গাইছ আমি এতিয়া অলপ খোজকাঢ়ি যাব লাগিব মিনিমাম 1 কিলোমিটাৰ হ'বই চাগে খোজকাঢ়ি যাব লাগিব 1 কিলোমিটাৰ তো এতিয়া ব'লা আমি খোজকাঢ়ি যাওঁ তো গাইছ চাওক আমি খোজকাঢ়ি গৈ আছোঁ খৰি তো গাইছ কাৰোবাৰ যদি খৰি লাগে তো ইয়াত আহি ল'ব পাৰিব ফ্ৰী চাওক কিমান ডাঙৰ খৰি ট্ৰেক্টৰ লৈ আহিব তাৰপিছত লৈ যাব আৰু সি তাতো আছে তো বহুত ডাঙৰ খৰি হয় এইটো চাওক তো যদি খৰি লাগে তো আহি পিনি লৈ যাব ট্ৰেক্টৰ লৈ আহিব ফ্ৰী পইচা নালাগে তো গাইছ চাওক মজা তো গাইছ এইকেইটা আহি আছে এইটো পোৱালিটো ব্লগ বনাই আছে তামাম হিন্দী মাৰি আছে
তো গাইজ চাওক মজা ভিউ আমাৰ মজা লাগিছে তো গাইজ ইয়াত নাযাওঁ ইয়াত দ আছে বেছি তো গাইজ চাওক পানী চাওক কিমান ঘোলা মানে ইয়াত মিক্সাৰ আহি আছে মানে আধা পানী আধা বালি আহি আছে সৰু বালি ইয়াতে পৰে নেকি ইয়াত আছিলে না আগত আছিলে কনফিউজত আছোঁ যি কি নহওক ইয়াত চাই আহোঁ ইয়াতে আছিলে নেকি কনফিউজত আছোঁ চাইড ইয়াত হ'ব লাগে নহ'লে সেই তাত হ'ব লাগে দুটাৰ ভিতৰত এটা হ'ব আৰু কনফাৰ্ম I'm sure. তো গাইজ হয় এইটো হ'ব নহ'লে সেইটো হ'ব দুটাৰ ভিতৰত এটা হ'ব এইটো হ'ব লাগে মোৰ মতে এইটোৱে হ'ব লাগে তো এইটোৱে হয় চাগে তো গাইজ এইটোৱে হয় তো গাই ইয়াত কোনোবাই হাগি থৈছে তো গাইজ আমি ভিতৰত গৈ আছোঁ চাওক পুৰা হেৰিৰ মাজত ইমান পিছত তো গাইজ চাওক পুৰা ভিতৰত গৈ আছোঁ তো গাইজ চাওক ইমান ডেঞ্জাৰাছ জেগা হয় চাওক কি মজা পাহাৰৰ মাজত চাওক তো গাইজ এইটো চাওক তো গাইজ চাওক কি মজা তো ইয়াতে আমি বহুত দূৰৰ পৰা মানে আহিলোঁ গা ধুবলৈ তো গাইজ চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি কৈ দিব কমেণ্ট কৰিব তো চাওক খোৱা বোৱা কৰি আছে তো ইয়াতে আমি এতিয়া গা ধুম তো ভিডিঅ' চাই থাকক তো গাইজ চাওক বহুত দিন পিছত চালোঁ পখিলা এইটো চাওক ইমান মজা লাগিছে পখিলা গাইজ চাওক তো পোৱালিকেইটাই ওপৰত উঠিছে দুটা তো গাইজ এইটো চাওক এতিয়া গা ধুম এই पानी चला है अभी ठंड पानी नहीं मिला गया है तो ऊपर পৰা এইটা ডিস্টার্ব কৰি আছে এইটা পুরা হি মোবাইল মানে পানীত দি পিনি ভিডিঅ' বনাই আছে তো গাইজ আমাৰ গা ধোৱা হৈ গ'ল তো এতিয়া আমি মানে যাবলৈ ৰেডি হৈ আছোঁ তো পুৰা মানে এইটো হৈ গ'ল পুৰা গা চা মোহাৰি আছে এইকেইটা কাপোৰ চাপোৰ চেঞ্জ কৰি আছে গোটেইখিনি কাপোৰ চেঞ্জ কৰি আছে সি গা মোহাৰি আছে তো মানে ঠাণ্ডা লাগি আছে পানীটো অলপ ঠাণ্ডা তো ওলাম আৰু মানে টাইমো বহুত হৈ গ'ল তো এতিয়া আমি যাম আৰু তো গাইজ তো আমাৰ গা ধোৱা হৈ গ'ল তো আমি এতিয়া যাব ওলাইছোঁ এইটো চাই লওক আৰু এবাৰ দেখাই দিছোঁ ভালকৈ এইটো জেগাটো মজা লাগিছে তো তামাম মজা লাগিলে আহি পিনি গৰমত তামাম গৰম দিছিলে বাট ইয়াত পানী ইমান ঠাণ্ডা তামাম মজা লাগিছে তো গাইজ আপোনালোকেও আহিব তামাম মজা লাগিছে
এটা ঝৰ্ণাৰ পানী এটা তো আমি এতিয়া যাব ওলাইছোঁ তো ইয়াৰ পৰা ওলাই আছোঁ তো চাওক কিমান ভিতৰত চাওক কিমান ডেঞ্জাৰাছ হয় জেগা তামাম হিল আৰু তামাম পিছল হয় তো গাইজ চাওক কিমান মানে হিল তামাম হিল আৰু ইয়াৰ মাটিকেইটা ইমান পিছল আৰু মানে একেবাৰে মানে শিলৰ নিচিনা মানে টান ইমান টান মাটি এইটো যে তামাম পিছল মানে যাবই নোৱাৰি ইমান পিছল তো মানে লাহে লাহে যাব লাগে আৰু এইটো চাওক তাৰ পৰা ওলাই আহিলোঁ গাইজ আমি ইয়াৰ পৰা ওলাই আহিলোঁ তো এতিয়া যাব ওলাইছোঁ বাইকৰ ওচৰত গৈ আছোঁ তো গাইজ কেনেকুৱা লাগিলে জেগা তো কমেণ্ট কৰি কৈ দিব ভাল লাগিলে কমেণ্ট এটা কৰি দিব এইটো চাওক কি মজাৰ ভিউ তো গাইজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট কৰি দিব তো নতুন নতুন ভিডিঅ' দি থাকিম আপোনালোকে চাই থাকিব ভাল লাগিলে কমেণ্ট কৰিব তো আজিলৈ ভিডিঅ' ইমানতে সমাপ্ত